फ्रेंड्स আজি মই ধুন্দুলি আৰু কঁঠাল গুটিৰে এয়া এখন ধুনীয়া সোৱাদ লগা ৰেচিপি আপোনালোকৰ বাবে লৈ আহিছো। আহকচোন পলম নকৰি ভিডিঅটো আৰম্ভ কৰো। প্ৰথমে মই এয়া ধুন্দুলি গিটা সৰু সৰুকৈ কাটি লম। এই ওপৰৰ বাকলিটো মই ভালদৰে চুচি ললো। বাকলি গুচোৱাৰ পাছত মই এতিয়া ধুন্দুলিখিনি সৰু সৰুকৈ কাটি লম। এয়া মই সৰু সৰুকৈ এখিনি কাটি লৈছো। খাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছ কেইটা হ'ল এয়া ধুন্দুলি কেইটামান, কঁঠাল গুটি লৈছো, এয়া এবাটি মই মচুৰ দালি লৈছো, এয়া সৰু বাটিয়ে আধা বাটি মই এয়া কল খাৰ লৈছো, 2-3টা মান এয়া জলকীয়া, এয়া অলপ আদা নহৰু মই থেতেলিয়াই লোৱা নাই, সৰু সৰুকৈ কাটি লৈছো। আহকচোন এতিয়া মই কিদৰে বনাও আপোনালোকক দেখুৱাই যাওঁ। আপোনালোকে যদি মোৰ ভিডিঅটো চাই ভাল পায় প্লিজ লাইক শ্বেয়াৰ কমেন্ট কৰিব আৰু যদি কোনোবা নতুন হয় সাবস্ক্ৰাইব কৰিব। খাৰখিনি যেহেতু মই কুকাৰত বনাম সেয়েহে মই এয়া গেছৰ ওপৰত এটা কুকাৰ পাতি দিছো আৰু গেছৰ ফ্লেমটো অন কৰি দিছো। কুকাৰটো গৰম হোৱাত মই এয়া অকণমান মিঠাতেল দি দিছো। তেলখিনি গৰম হৈ গ'ল। ইয়াতে এতিয়া মই নহৰুখিনি দি দিছো আৰু লগতে মই অকণমান আদাও দিছো। আদা নহৰুখিনি ভজা হৈ গ'ল। ইয়াতে মই কেঁচা জলকীয়া কেইটা দি দিছো আৰু লগতে মই ধুন্দুলিখিনি দি দিছো আৰু কঁঠাল গুটি কেইটা মই লগতে দি দিছো। লগতে মই মচুৰ দালি কেইটাও দি দিছো। এতিয়া এইখিনি মই অকণমান ভালদৰে লৰাই দিছো। ইয়াতে এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছো। ইয়াত মই হালধি ইউজ নকৰোঁ কিয়নো মই খাৰ তৰকাৰী বনাইছো। খাৰত মই হালধি নিদিওঁ। আপোনালোকে বাৰু খাৰত হালধি দিয়ে নেকি কমেন্ট কৰি জনাবচোন। ইয়াতে এতিয়া মই খাৰ কণ দি দিম। মই অকণমান ভালদৰে লৰাই দিছো। ইয়াতে এতিয়া মই অলপ গৰম পানী দি দিম। যিহেতু মই কুকাৰত ঢাকন মাৰি বনাম সেয়েহে অলপ পানী দিছো। এতিয়া মই কুকাৰৰ ঢাকনখন লগাই দিওঁ আৰু 4-5টা হুইচেল অহালৈকে এইখিনি ৰাখি দিম। 4-5টা হুইচেল আহি গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি ঢাকনখন খুলিলোঁ। এয়া খাৰখিনি চাওকচোন কি ধুনীয়া হৈছে। এইখিনি এতিয়া মোক খাবৰ বাবে ৰেডি হৈ গ'ল। খাৰখিনি মই বাটিত উলিয়াই ল'লোঁ। ইয়াতে অলপ মই ধনিয়া দি দিছোঁ। এই মোৰ খাৰখিনি কালাৰটো চাওকচোন। মই হালধি দিয়া নাই যদিও ইয়াত মচুৰ দাল প্ৰয়োগ কৰাৰ বাবে মোৰ খাৰখিনি কালাৰটো কি ধুনীয়া হৈছে। খাবলৈ খুবেই সোৱাদ হৈছে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন।